আপোনালোকক সকলোকে পুনৰবাৰ মই এটা নতুন ভিডিঅ' লৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই এটা ভিডিঅ' আৰম্ভ কৰিছোঁ, এতিয়া সন্ধিয়াই হ'ল। মোৰ ওচৰত মানে কেইযোৰমান মই নিজে হাতে কৰা কাপোৰ আছে, ভাবিলোঁ আপোনালোককো কাপোৰকেইযোৰ দেখুৱাওঁ। তেন্তে বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে দেখুৱাবলৈ লৈছোঁ মই হাতে চিলাই কৰা এযোৰ কাপোৰ। এইযোৰ চাওকচোন, আচলত মই এনেকৈ চিলাই কৰিছিলোঁ, এখন চাদৰখন হয়। এইটো কি কাপোৰ মই নাজানো, আৰু এম্ব্ৰইডাৰী কৰিছিলোঁ হ'লে হাতৰ। এয়া এনেকৈ মই ফুলপাহত এনেকৈ চুমকি লগাইও দিছিলোঁ। ৰ'ব, মই আপোনালোকক এতিয়া চাদৰখন নি ঘাত লৈ দেখুৱাইছোঁ। এয়া এনেকৈ মই পাৰিটো দিছিলোঁ হ'লে, আৰু মাজত বুটা দিছিলোঁ। আৰু এইটো আঁচলটো হয়, দুফালে দুপাহ মই ফুল কৰিছিলোঁ আঁচলটোত এনেকৈ। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কাপোৰযোৰ কমেণ্ট এটা কৰি জনাব। মই বেক কেমেৰা কৰি আপোনালোকক কাপোৰযোৰ দেখাই দিছোঁ। এয়া কাপোৰটো হৈছে এযোৰ ফেব্ৰিক কৰা কাপোৰ হয়। মই এনেকৈ ময়ূৰ চৰাই এজনী ফেব্ৰিক কৰিছিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। দহিটো মই নিজে বাতিবলৈ চেষ্টা কৰিছিলোঁ। এতিয়া ওলাইছোঁ ভাগৱতলৈ যাবলৈ। মা আৰু মই যাম ভাগৱতলৈ, আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়। আৰু এতিয়া ওলাই কৰি ৰেডি হৈ লৈছোঁ, আপোনালোকে চাই থাককচোন ভিডিঅ'টো। আৰু এতিয়া পাই গ'লোহি আমি, এয়া গেটখন হয়, ইমান ধুনীয়াকৈ সজাইছে চাওকচোন। আৰু আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। তেন্তে পুনৰ লগ পাইছোঁ আপোনালোকক অন্য এটা ভিডিঅ'ৰ সৈতে। বাই বাই।